যোৱা বছৰ যি দুটাকৈ পলনকাৰী বানপানী আপোনালোকে দেখিছে বা অসমৰ ৰাইজে ইতিমধ্যে দেখিছে, কেৱল অসম বুলি ক'লে ভুল হ'ব, ভাৰতবৰ্ষ ৰাইজেও দেখিছে, কিন্তু এই দুটাকৈ যি বানপানী হৈ গ'ল কামপুৰ ৰাজচক্ৰ, গাৰুখুণ্ডা, চাইবুক গাঁও, গোসাঁই গাঁও ধৰি বিস্তীৰ্ণ যিটো অঞ্চল, এই অঞ্চলটোত জলসম্পদ বিয়াগম এটা বিভাগ থকাৰ পিছত এই বিভাগটোৱে যেনেদৰে ক্ষিপ্ৰতাৰে মথাউৰি মেৰামতি বা যি খহনীয়াৰ প্ৰতিৰোধ কৰিব লাগিছিল বা যি বিচ্ছিন্ন হৈ যোৱা বাট পথসমূহ নিৰ্মাণ কৰিব লাগিছিল সেইসমূহ নকৰিলে, আৰু কেৱল এই যিটো বহাগ, এই বহাগৰ পহিলাতে পঞ্চায়ত লেভেলত কেৱল মথাউৰি মৰাৰ কামটো আৰম্ভ কৰিলে। আৰু আপোনালোকে ভাবি চাওক, এইটো পঞ্চায়তে কৰিবলগীয়া কাম নে আচলতে ৰাজ্যত যি বিয়াগম এটা জলসম্পদ বিভাগ আছে তেওঁলোকে কৰিবলগীয়া কাম, আৰু যাৰ ফলত আজি গৰুবাট মৌজাৰ কেৱল আমি গোসাঁই গাঁও বা চাইবুক গাঁওখন বুলি ক'লে ভুল হ'ব, কপিলি কিছু পৰিমাণে কমিছে, কিন্তু এই যিটো বাঢ়নী পানী, যিটো পানীটো গৈ আছে, এই পানীটোৱে ৰহা সমষ্টিৰ এটা বিস্তীৰ্ণ অঞ্চলত ক্ষতি কৰিব। আৰু এই বিভাগটোৱে আচলতে ক'বলৈ গ'লে যে যোৱা বছৰটোত আচলতে শুই বহিয়ে তেওঁলোকে দিন কটালে, আৰু বাৰিষা যেতিয়া চমু চাপিলে, বাৰিষা চমু চাপাৰ লগে লগে যেন তেওঁলোক সাৰ পাইছে, আৰু আমি বৰ লাজেৰে ক'ব লগা হৈছে আচলতে এইটো কণী পাৰা যেন এটা হাঁহৰলৈ পৰিণত হৈছে, কণী পৰা হাঁহৰ দৰে হৈছে, কেৱল বাৰিষাৰ সময়ত কেইচপৰমান মাটি দি বা কেইগাড়ীমান মাটি দি আমাক এটা সান্তনা দিয়া মিছা আবহোৱা ভৰা এটা অংক নিচিনা আমাক লাগিছে।